এখন আজিৰ ডেটত যদি আপোনালোকৰ চেনেল যদি কোনোবাই আহে পূজাৰ বতৰৰ কাৰণে আমি 3000 টকা ডিছকাউণ্ট দিম। পূজাৰ অফাৰৰ কাৰণে পূজাৰ বতৰৰ কাৰণে বাম্পাৰ অফাৰ আছে ইয়াত। এইটো এনে 27 হয়, কিন্তু পূজাৰ বতৰৰ কাৰণে ডাইৰেক্ট এইটো 5000 টকা ডিছকাউণ্ট দিম। 22ত আজি এইটো দি দিম। আপোনাৰ খবৰ ইত্যাদিৰ পৰা ভাল ৰেছপন্স পাইছোঁ, একদম পুৰা আপ টু নাগালেণ্ড, মণিপুৰ, আপোনাৰ জোনাই, ধেমাজি, এইফালে মংগলদৈ, বাইহাটা চব ফালৰ পৰা আমি মানুহ কালেক্ট কৰি পাইছোঁ। আজি পুনৰ আপোনালোকৰ সন্মুখত লৈ আহিছোঁ ছেকেণ্ড হেণ্ড বাইক গৰুবন্ধাৰ পৰা, শোণিতপুৰ জিলাৰ মিছামাৰী গৰুবন্ধাৰ পৰা ছেকেণ্ড হেণ্ড বাইক দেখুৱাম। এখন ডিলাৰত মই পূৰ্বতো ভিডিঅ' বনাইছিলোঁ, প্ৰাইচসমূহ সকলোৱে জানে যে কেনেকুৱা ধৰণৰ প্ৰাইচ। নমস্কাৰ, মই আজিজুৰ ৰহমান, আপোনালোকে চাই আছে খবৰ ইত্যাদি। সকলোৱে নতুন বাইক কিনিব নোৱাৰে, কিন্তু 30, 40, 50 হাজাৰ টকাত যদি ছেকেণ্ড হেণ্ড বাইক পায়, তেওঁলোকে নিজৰ সপোন কিনি পেলাই পূৰণ কৰিব পাৰে। গতিকে মই বাইকসমূহ আগতে দেখুৱাই লৈছোঁ, AMAH মটৰ্ছ। পূৰ্বতো মই ভিডিঅ' বনাইছোঁ ইয়াতে। গতিকে আজি সম্পূৰ্ণ নতুন ষ্টক, এইবোৰ বাইক মই আগত কেতিয়াও দেখুওৱা নাছিলোঁ। এয়া আপোনালোকে চাই আছে, গ্লেমাৰ আছে, পালচাৰ আছে, এয়া TVSৰ আছে, ভেক্টৰ আছে, স্কুটি আছে, এপ্ৰিলা স্কুটিও আছে, যিটো ডিমাণ্ড মাৰ্কেটত বেছি আছে এপ্ৰিলা স্কুটি, সেয়াও ইয়াত আছে। গতিকে ইয়াতে বহুত বাইক আছে, এখন দুখন নহয়, বহুত বাইকৰ সৈতে আজি উপস্থাপন আগবঢ়াই আছোঁ। আৰু ইয়াতে কৰ্মৰত দাদাগৰাকীক মই পৰিচয় কৰাই দিম, যিগৰাকী দাদাই ভিডিঅ'ত আপোনালোকক দামসমূহ জনায়। আৰু মিছামাৰীৰ প্ৰাইচসমূহ সকলোৱে জানে যে মিছামাৰী গৰুবন্ধাত আচলতে এইখন AMAH মটৰ্ছত কিমান প্ৰাইচ। যিসকলে নতুন চাইছে তেওঁলোকৰ কাৰণে আকৌ নাম সুধি আছোঁ, আপোনাক শুভ নাম জনাব। নমস্কাৰ, মোৰ নাম MD আছাদুল্লাহ। আৰু পোনপ্ৰথমে আপোনালোকৰ খবৰ ইত্যাদিৰ সমূহ দৰ্শকক আগন্তুক দুৰ্গা পূজাৰ হিয়াভৰা শুভেচ্ছা জনাইছোঁ। ঠিক আছে, আৰু আপোনাকো শুভেচ্ছা জনাইছোঁ। লগতে সুধি লৈছোঁ যে পূৰ্বত যিহেতু ভিডিঅ' বনাইছোঁ, গতিকে কিমান ৰেছপন্স পাইছে, কেনেকুৱা? নাই, ভাল ৰেছপন্স পাইছোঁ। গোটেই বাইক বিক্ৰী কৰিব পাৰিছোঁ। আপোনাৰ খবৰ ইত্যাদিৰ পৰা ভাল ৰেছপন্স পাইছোঁ, একদম পুৰা আপ টু নাগালেণ্ড, মণিপুৰ, আপোনাৰ জোনাই, ধেমাজি, এইফালে মংগলদৈ, বাইহাটা চব ফালৰ পৰা আমি মানুহ কালেক্ট কৰি পাইছোঁ। গতিকে সকলোকে ধন্যবাদ জনাইছোঁ, যিসকলে ভিডিঅ' চাইছে, বিগত সময়তো ভিডিঅ'সমূহ চাইছে, বৰ্তমানো চাই আছে, সকলোকে ধন্যবাদ জনাইছোঁ। আৰু মোৰ ভিডিঅ' চাই তেওঁলোকে কণ্ডিশ্যনসমূহ, ডকুমেণ্টছ পাতি সকলো চাই চিতি ইয়াৰ পৰা নিজাববীয়াকৈ গাড়ী বা বাইক ক্ৰয় কৰি নিয়াৰ বাবে আচলতে আন্তৰিক ধন্যবাদ জনাইছোঁ। আৰু একদম কম বাজেটত কিমান টকাৰ ভিতৰত ষ্টাৰ্ট আছে? আজি কম বাজেটৰ পৰা এইটো TVS ষ্টাৰ চিটি হয়। কিমান? এখন একদম পূজাৰ অফাৰৰ কাৰণে, পূজাৰ বতৰৰ কাৰণে বাম্পাৰ অফাৰ আছে ইয়াত। এইটো এনে 27 হয়, কিন্তু পূজাৰ বতৰৰ কাৰণে ডাইৰেক্ট এইটো 5000 টকা ডিছকাউণ্ট দিম। 22ত আজি এইটো দি দিম, প্লাছ এটা হেলমেট ফ্ৰী পাব, প্লাছ ছাৰ্ভিচিং চেণ্টাৰ আমাৰ নিজৰে আছে, ছাৰ্ভিচিং এটা ফ্ৰী পাব। ছাৰ্ভিচিং এটা ফ্ৰী পাব ন? হয়। গাড়ী পুৰা টিপটপ আছে? গাড়ী পুৰা একদম ইঞ্জিন চিল আছে। তেল ভৰাব লাগে, চলাব লাগে? তেল ভৰাব আৰু চলাব লাগে। কিমান চনৰ? এইটো 2012 গাড়ী। 2012 গাড়ী, 22000 টকা 2012, প্লাছ হেলমেট ফ্ৰী, প্লাছ ছাৰ্ভিচিং ফ্ৰী। আচ্ছা, ঠিক আছে, আমি দেৰি নকৰোঁ, আন এখন গাড়ী দেখুৱাম। আমি গ্লেমাৰ দেখাই দিওঁ। হয়, এইখন 2015 গাড়ী হয়। এইখন ইঞ্জিন পুৰা চিল আছে। এইখনৰ ৰেট ৰাখিছোঁ আমি 45। যদি আজি ডেটত আপোনালোকৰ খবৰ ইত্যাদি কোনোবাই আহে পূজাৰ বতৰৰ কাৰণে ডাইৰেক্ট 3000 টকা ডিছকাউণ্ট দিম, প্লাছ হেলমেট ফ্ৰী পাব, প্লাছ ছাৰ্ভিচিং। প্ৰতিটো গাড়ীতে ছাৰ্ভিচিং ফ্ৰী আছে আমাৰ। ফ্ৰী আছে? হেলমেট আৰু ছাৰ্ভিচিং প্ৰতিটো গাড়ী ফ্ৰী আছে। গাড়ী ইঞ্জিন চিল আছে? পুৰা ইঞ্জিন চিল আছে। কোনো কমপ্লেইন নাই, 1 টকাৰ কমপ্লেইন নাই। ডকুমেণ্টছ পুৰা ক্লিয়াৰ আছে, ক্লিয়াৰ কৰি দি দিম আমি ডকুমেণ্টছ। গ্ৰাহকে নিয়াৰ পিছত ৰাস্তাটো বন্ধ নাই, তেনেকুৱা আজিলৈকে আমি পোৱা নাই বিশেষকৈ। আৰু যদি আমি পাওঁ তেতিয়াহ'লে আমি সেইটো ৰেছপন্সিবল আমি পুৰা ল'ম। হয়, পুৰা লওঁ আমি। আচ্ছা, ঠিক আছে, আমি এতিয়া নেক্সট দেখুৱাম গ্লেমাৰ। হয়, ৰেড কালাৰ গ্লেমাৰ বহুতে বিচাৰে, ইয়াত গ্লেমাৰৰ সংখ্যাও বেছি আছে। এইখন হ'ল আপোনাৰ 2014 গাড়ী। এইখনৰ ৰেট ৰাখিছোঁ আমি 42। যদি আপোনালোকৰ চেনেলৰ জৰিয়তে কোনোবাই আহে আমি 3000 টকা ডিছকাউণ্ট দিম। ইঞ্জিন পুৰা চিল আছে, হেলমেট ফ্ৰী পাব, প্লাছ আপোনাৰ ছাৰ্ভিচিং এটাতো ফ্ৰী আছেই। কণ্ডিশ্যন পাতি চব কণ্ডিশ্যন একদম গুড কণ্ডিশ্যন হৈ আছে। ৰানিং কণ্ডিশ্যন হৈ আছে? ৰানিং কণ্ডিশ্যন। তেল ভৰাব লাগে, আৰু চলাব লাগে। কোনো অসুবিধা নাই? গ্ৰাহকে নিয়াৰ পিছততো কমপ্লেইন দিব লগা নহয়? নাই, একো কমপ্লেইন দিব নোৱাৰে। আমাৰ যিহেতু নিজৰ ছাৰ্ভিচিং চেণ্টাৰ আছে আৰু সেইটো ৰেছপন্সিবল আমি ল'ম। আচ্ছা, ঠিক আছে, নেক্সট আমি আকৌ গ্লেমাৰ দেখুৱাম। এইখন আপোনাৰ 2017 মডেল হয়। এইখনো গুড কণ্ডিশ্যন হৈ আছে, চিল পেক হৈ আছে ইঞ্জিন, আৰু আপোনাৰ 47 ৰানিং হৈছে। এইখনৰ ৰেট ৰাখিছোঁ আমি 55। যদি আপোনালোকৰ চেনেলৰ জৰিয়তে কোনোবাই আহে পূজাৰ কাৰণে 5000 টকা এডিশ্যনেল অফাৰ আছে। হয়, ঠিক আছে। এইটো B15 হয়, বাজাজ B15। এইটো আপোনাৰ 2018 মডেল হয়। ইঞ্জিন চিল আছে? আপোনালোকে কণ্ডিশ্যন বেয়া নহয়? একদম গুড কণ্ডিশ্যন হৈ আছে। কোম্পানীৰ যিবিলাক পুৰা অৰিজিনেল পাছ আছে। 1 টকাৰ কোনো এফেল হোৱা নাই। যিকেইটা কোম্পানীৰ পৰা দিছে এইকেইটা পাছ এতিয়া লগোৱা আছে, পুৰা চিল ইঞ্জিন আছে। এইটো ৰেট ৰাখিছোঁ আমি 45। যদি আপোনালোকৰ চেনেলৰ জৰিয়তে কোনোবাই আহে আমি তাক 5000 টকা ডিছকাউণ্ট দিম। এইটো আপোনাৰ
34,000 চলিছে মাত্ৰ 34,000 চলিছে ঠিক আছে এখন এটা গ্লামাৰ আছে এখন আপোনাৰ 2015 মডেল হয় এখনৰ ৰেট ৰাখিছো আমি এখনো সিল ইঞ্জিন আছে পুৰা গুড কন্ডিশন হৈ আছে টায়াৰটো আপোনালোকে চাই ল'ব পাৰে এক্সট্ৰা পাৰ্টটো লগোৱা নাই এক্সট্ৰা কত পাৰ্টস লগোৱা নাই আমি তেনেকুৱা গাড়ী নলওঁ ইমান মানে অৰিজিনেল পাৰ্টছত আছে পুৰা অৰিজিনেল পেণ্টত আছে এইটো ৰেট ৰাখিছো আমি 45 আপোনালোকৰ চেনেল জৰিয়তে কোনোবা আহিলে আমি 3000 টকা ডিসকাউন্ট দিম 3000 টকা ডিসকাউন্টত দি দিম ঠিক আছে এখন পালসাৰ এখন আছে এখন পালসাৰ আপোনাৰ 2020 মডেল হয় আগফালে সিঙ্গেল ডিস আছে এটো আপোনাৰ 39 রানিং হৈছে এখনৰ ৰেট ৰাখিছো আমি 75 ইঞ্জিন পুৰা সিল হৈ আছে গুড কন্ডিশন অৰিজিনেল পেন্ট অৰিজিনেল পাৰ্টস সব অৰিজিনেল হৈ আছে টায়াৰ সাৰ আপুনি দেখিলে গম পাব কিমান চলিছে এটো 39 রানিং হৈছে মাত্ৰ 39 হয় এখনৰ ৰেট ৰাখিছো আমি 75 আপোনালোকৰ চেনেল জৰিয়তে কোনোবা আহিলে আমি 3000 টকা ডিসকাউন্ট দিম প্লাস হেলমেট আৰু সাৰ্ভিসিং তো আছেই ফ্ৰী লগতে ঠিক আছে নেক্সট এখন Activa হয় 5G এখন 2020 মডেল হয় মাত্ৰ 18000 রানিং হৈছে টায়াৰ টিউ অৰিজিনেল পেন্টত হৈ আছে আৰু আপোনালোকৰ এটো সিল ইঞ্জিন হৈ আছে এটো ৰেট ৰাখিছো আমি 55 এখন আজি ডেটত যদি আপোনালোকৰ চেনেল জৰিয়তে কোনোবা আহে পূজাৰ বতৰৰ কাৰণে আমি 3000 টকা ডিসকাউন্ট দিম কিমান চলিছে বুলি ক'লে 18000 মাত্ৰ মাত্ৰ 18000 ৰানিং চলিছে ইঞ্জিন সিল আছে ইঞ্জিন পুৰা সিল এক্সট্ৰা পাৰ্টটো লগোৱা নাই পুৰা অৰিজিনেল পেন্টত আছে যি আছে সব অৰিজিনেল পেন্টত আছে সব ডিলাৰৰ পৰা যেনেকৈ আছে তেনেকৈ আছে নতুনৰ নিচিনা তেল খাই আছে নে বেছি খাই নাই নতুনৰ নিচিনা নাই তেল বেছি নাখায় এটো আপোনাৰ সাৰ্ভিসিং লগত কথা সাৰ্ভিসিং তো আমি এটা দি দিম ফ্ৰী এতিয়া আপোনাৰ এটো সব মাইলেজ এটা বাঢ়িছে অলপ এখন হল আপোনাৰ হিৰো ডেষ্টিনি এখনো 2020 মডেল হয় এখন রানিং হৈছে আপোনাৰ 22000 মাত্ৰ এখনো পুৰা অৰিজিনেল পেন্টত আছে অৰিজিনেল বডি পাৰ্টছত আছে একো খোলা খুলি হোৱা নাই তাৰ সিল ইঞ্জিন আছে এখনো ৰেট ৰাখিছো আমি 55 যদি আপোনালোকৰ চেনেল যদি কোনোবাই আহে তাক আমি 5000 টকা ডিসকাউন্ট দিম 50 আমি দিব পাৰিম এটো আৰু হেলমেট আৰু সাৰ্ভিসিং ফ্ৰী পাব এটো ইঞ্জিন সিল আছে কোনো অসুবিধাটো নাই এক টকাৰ অসুবিধা নাই খালি তেল ভৰাব আৰু চলাব লাগে এখন আছে এটা এপ্ৰিলা এখন আপোনাৰ তো মানে ডিমান্ডেবল গাড়ী হয় ডিমান্ডেবল গাড়ী হয় এটো আপোনাৰ এটো পুৰা অৰিজিনেল পেন্টত অৰিজিনেল সিল হৈ আছে এতিয়ালৈকে এটো কোন হাত সাত দিয়া নাই এটো 3200 কিমান রানিং হৈছে এখনৰ ৰেট ৰাখিছো আমি 55 আজি আপোনালোকৰ কিমান চনৰ এটো 2020 মডেল হয় কিমান চলিছে 3200 কিমান রানিং হৈছে এটো রানিংও বেছি নতুন লগবলৈ 1,70,000 পৰে বৰ্তমান কিন্তু আপোনালোকৰ চেনেল জৰিয়তে কোনোবা আহিলে খবৰ এতে চেনেল জৰিয়তে কোনোবা আহিলে আমি এটো 55 ত দি দিব হয় ইঞ্জিন সিল আছে একোটো এক্সট্ৰা পাৰ্টস লগোৱা নাই নাই একো এক্সট্ৰা পাৰ্টস লগোৱা নাই পুৰা অৰিজিনেল পেন্টত আছে অৰিজিনেল বডি পাৰ্টছত আছে সব অৰিজিনেল হৈ আছে ঠিক আছে আকৌ নেক্সট আছে আপোনাৰ Activa 5G আছে এখনৰ ৰেটৰ আমি ৰাখিছো 48 কিন্তু আপোনালোকৰ চেনেল জৰিয়তে আৰু পূজাৰ অফাৰ কাৰণে স্পেশাল অফাৰ কাৰণে 5000 টকা ডিসকাউন্ট দিম 43 আমি তো দি দিম 43 দি দিব ইঞ্জিন সিল আছে কোনো কাম তো নাই এক টকাৰ কাম নাই কমপ্লেইনও তো নাই কোনো কমপ্লেইন দিব নোৱাৰিব খালি তেল ভৰাব আৰু চলাব লাগে ঠিক আছে নেক্সট আছে আপোনাৰ হিৰো ডুইট এখনৰ মডেল আপোনাৰ 2018 মডেল হয় এখন রানিং হৈছে আপোনাৰ 28000 এখনো আপোনালোকক চেনেলৰ জৰিয়তে কোনোবা যদি আহে পূজাৰ বতৰৰ কাৰণে আমি ৰেট ৰাখিছো 45 কিন্তু আপোনালোকৰ চেনেলৰ জৰিয়তে আমি 3000 টকা ডিসকাউন্ট দিম পুৰা সিল ইঞ্জিন কমপ্লেইন নাই এক টকাৰ কমপ্লেইন নাই এক্সট্ৰা পাৰ্টস লগোৱা নাই অৰিজিনেল পেন্টত আছে অৰিজিনেল সব বডি পাৰ্টছত আছে টায়াৰটো ভালকে চাই ল'ব পাৰে আপোনালোকে সব অৰিজিনেল হৈ আছে ঠিক আছে হেতু আছে এটা হিৰো প্লেজাৰ এখনো আপোনাৰ 2018 মডেল হয় এটো আপোনাৰ 5900 কিমান রানিং হৈছে এখনো পুৰা ইঞ্জিন কন্ডিশন পুৰা ওকে হৈ আছে গুড কন্ডিশন অৰিজিনেল পেন্টত হৈ আছে এখনো ৰেট ৰাখিছো আমি 35 আপোনালোকৰ চেনেল জৰিয়তে কোনোবাই আহে আমি তাক 5000 টকা ডিসকাউন্ট দিম 30 আমি দি দিম এটো গাড়ী 30 দিম মাত্ৰ 30 এখন এটা আমাৰ বুকিং হৈ আছে এখন গাড়ী এখন TVS উইগো হয় আমাৰ ডিফেন্সৰ বিক্ৰী হৈ গ'ল এখন আপোনাৰ 35 ত বেচা হ'ল কিমান চন এটো আপোনাৰ 2016 গাড়ী হয় কিন্তু TVS উইগোটো আপোনাৰ ডিমান্ডেবল গাড়ী হয় আৰু এইটা আমাৰ ডিফেন্সৰ মানুহ আৰ্মি মানুহ কাটা বেছি পছন্দ কৰে এইকাৰণে তেওঁলোকে বেছি লয় আর এইটা গাড়ী মাইলেজও ভাল তার আচ্ছা ঠিক আছে নেক্সট আছে আমাৰ হিৰো মেষ্ট্ৰো এটো 2016 মডেল হয় এটো আমি ৰেট ৰাখিছো 25 কিন্তু আপোনালোকৰ চেনেলৰ জৰিয়তে কোনোবাই আহিলে পূজাৰ কাৰণে আমি 3000 টকা ডিসকাউন্ট আছে প্লাস হেলমেট সার্ভিসিং ফ্রি পাবই কিমান চলিছে এটো আপোনাৰ 22000 রানিং হৈছে আচ্ছা ইঞ্জিন সিল আছে এক্সট্রা পাস নাই এক্সট্রা কত পাস না লাগে একো দরকার নাই সব ওকে হৈ আছে নেক্সট আছে আপোনাৰ Activa 125 এটো আপোনাৰ 2013 মডেল হয় এখনো ৰেট ৰাখিছো আমি 25 আপোনালোকৰ চেনেলৰ জৰিয়তে কোনোবা যদি আহে তেতিয়াহ'লে আমি তাক 22 দি দিম 22 দি দিব ইঞ্জিন সিল আছে এক টকাৰ কাম নাই বডি পার্ট সব অরিজিনাল হৈ আছে সব অরিজিনাল নেক্সট আমি আহি যাও হিরো হোন্ডা সিটি ডিলাক্স এখন হিরো হোন্ডা সিটি ডিলাক্স হয় এখন 2012 মডেল হয় এখনো পুরা ইঞ্জিন কন্ডিশন পুরা ওকে হৈ আছে অরিজিনাল পেন্টত আছে এক টকাৰ কিবা কাম নাই খালি তেল ভৰাব চলাব লাগে এখনো ৰেট ৰাখিছো আমি 28000
আপোনালোকৰ চেনেলৰ জৰিয়তে কোনোবাই আহিলে পূজাৰ কাৰণে 3000 টকা অফাৰ দিম 25ত সিল ইঞ্জিন একদম সিল ইঞ্জিন এখনৰ মাইলেজও ভাল অৰিজিনাল বডি পাৰ্টত আছে অৰিজিনাল বডি পাৰ্টত আছে মানে কোনোবা যদি বিজনেছ কৰিব বিচাৰে বা কোনোবা কামত যাব বিচাৰে এইটো তাৰ কাৰণে চবতছে বেষ্ট মানে 70-75 মাইলেজ দিয়ে এইটো গাড়ী নেক্সট আমি আছে আমাৰ হিৰো হণ্ডা পেশন প্ৰো এখনো আমাৰ 2016 মডেল হয় এখন ৰানিং হৈছে মাত্ৰ আপোনাৰ 27000 এখনৰ ৰেট ৰাখিছোঁ আমি 32 যদি আপোনালোকৰ চেনেলৰ কোনোবাই আহে আমি তাক 25ত দি দিম 25ত দি দিম বাম্পাৰ অফাৰ অৰিজিনাল পুরো অরিজিনাল পেন্টত আছে অরিজিনাল বডি পার্টত আছে পুরো অরিজিনাল বডি পার্টত অরিজিনাল ইঞ্জিন সিল পুরো ফিল হৈ আছে ইঞ্জিন কোনো তো কমপ্লেইন নাই কোনো কমপ্লেইন দিব লাগে তেল ভৰাবৰ চলাব লাগে ঠিক আছে নেলা সার্ভিসিং তো আমাৰ ফালৰ পৰা ফ্ৰী পাই আছে তেও নেক্সট আছে আপোনাৰ হিৰো হণ্ডা সুপার স্প্লেন্ডার এখন আমি 2012 মডেল হয় এখন আপোনাৰ 36 ইমান ৰানিং হৈছে এখনৰ ৰেট ৰাখিছোঁ আমি 45 যদি আপোনালোকৰ চেনেলৰ জৰিয়তে কোনোবাই আহে তাক আমি 3000 টকা ডিসকাউন্ট দিম 42 দি দিম এইটো গাড়ী 42 দি দিম অরিজিনাল ইঞ্জিন সব অরিজিনাল সিল হৈ আছে ইয়াত 1 টকাৰ কাম নাই খালি তেল ভৰাব লাগে আৰু চলাব লাগে বডি পার্টস এক্সট্রা লগোৱা নাই কত বডি পার্টস লগোৱা নাই সব অরিজিনাল স্ক্র্যাচ তো নাই কত স্ক্র্যাচও নাই আমি যিসমূহ গাড়ী দেখুৱাইছো এটা গাড়ীও তো মাৰ খোৱা নাই আমি এক্সিডেন্ট গাড়ী নিকিনো প্লাস আমি মাৰ খোৱা গাড়ী নিকিনো আমি ভাল মানুহক যাতে ভাল সার্ভিস দিব পাৰো হেতু আমি সব টাইমত আমি লক্ষ্য ৰাখো যিসকলে ইতিমধ্যে ভিডিঅ' চাই কিনি লৈ গৈছে বিগত ভিডিঅ' চাই পেলাই আপোনাৰ ইয়াৰ পৰা বাইক ক্ৰয় কৰি লৈ গৈছে আৰু বৰ্তমান যিসকলে চাই আছে আপোনাৰ দৰ্শক তাৰপিছত গ্ৰাহক হৈ আহিব নিশ্চয় গতিকে তেওঁলোকক কি ক'ব তেওঁলোকক আমি এইটোৱে আহ্বান জনাম আপোনালোকে দূৰৰ পৰা কোনোবাই আহে আমাক আগতীয়াকৈ ইনফৰ্ম কৰি আহিব যাতে আপোনালোকৰ আমি এইটো ৰেছপন্স দিব পাৰোঁ কাৰণ আমাৰ ঘৰ জেগাৰ পৰা আমাৰ ফোন আহি থাকে হয়তো আমি ৰেছপন্স দিব নোৱাৰোঁ কিন্তু তাৰ কাৰণে আপোনালোকে কোনো বেয়া নাপাব নেক্সট টাইম আপোনালোকে যদি মেছেজ এটা এৰি দিয়ে হোৱাটছআপত আমি নেক্সট টাইম আপোনালোকৰ সেইটো আমি আপোনালোকৰ ৰেছপন্সিবল আমি ল'ব খুজিম আৰু আপোনালোকে দূৰৰ পৰা আহিলে একদিন আগকৈ আমাৰ কৈ দিব আমি ভালকৈ আপোনালোক এড্ৰেছতে প্ৰপাৰ দিব পাৰোঁ আচ্ছা ঠিক আছে বাকি দূৰৰ পৰা আহিলে কোনো অসুবিধা নাই আমাৰ যিকোনো প্ৰান্তৰ পৰা হওক আমি তাৰ খোৱা ডকুমেণ্টছ কি লৈ আহিব লাগিব ডকুমেণ্টছ অৰিজিনেল ভোটাৰ আইডি লাগিব অৰিজিনেল আধাৰ কাৰ্ড লাগিব এই দুটা লৈ আহিলে হ'ল বেলেগ একো নালাগে ঠিক আছে ইতিমধ্যে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাইছে ভিডিঅ'টো সম্পূৰ্ণ চাই আপোনাৰ বাজেট নিশ্চিত হৈছে যিসকলে নতুন কিনিব নোৱাৰে তেওঁলোকৰ পৰিকল্পনা থাকে যে মই ইমান টকাৰ ভিতৰত বাইক এটা কিনাৰ সামৰ্থ্য আছে গতিকে এই ভিডিঅ' চাই আপোনাৰ বাজেটত পৰিছে নে নাই সেয়া নিশ্চিত হৈছে যদি আপোনাৰ বাজেটত পৰিছে ডিসপ্লেত দিয়া নাম্বাৰৰ সৈতে আপোনালোকে যোগাযোগ কৰক মই ডিসপ্লেত নাম্বাৰ দি দিছোঁ এই নাম্বাৰৰ সৈতে যোগাযোগ কৰিলে শোণিতপুৰ জিলাৰ মিছামাৰীৰ এই গৰুবন্ধাৰ এইখন MH মটৰ্ছত আহি পেলাই আপোনালোকে ছেকেণ্ড হেণ্ড বাইক নিব পাৰে গতিকে মোৰ ভিডিঅ' যদি আপুনি ইউটিউবত চাই তেনেহ'লে ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকন প্ৰেছ কৰিবলৈ নাপাহৰিব যাতে মই কৰা উপস্থাপন এনেধৰণৰ উপস্থাপন ন'টিফিকেশ্যনৰ জৰিয়তে সকলোতকৈ আগত লাভ কৰে আৰু যদি ফেচবুকত চাই তেনেহ'লে ফ'ল' কৰাৰ লগতে MH মটৰ্ছৰ এই ছেকেণ্ড হেণ্ড বাইকৰ ডিলাৰৰ ভিডিঅ' আনকো অৱগত কৰাবলৈ নাপাহৰিব এটি শ্বেয়াৰ কৰি যাতে আপোনাৰ শ্বেয়াৰৰ জৰিয়তে আনে অৱগত হয় যাতে উপকৃত হয় তেওঁৰো যাতে সপোনবোৰ পূৰণ হয় নতুন কিনিব নোৱাৰিলেও ছেকেণ্ড হেণ্ড কিনি যাতে তেওঁৰ সপোন পূৰণ কৰিব পাৰে আৰু এটা কথা কৈ দিওঁ বহুতে মেছেজ দিয়ে যে দাদা আপোনাৰ ডিলাৰ ক'ত মই গাড়ী বা বাইক ছেকেণ্ড হেণ্ড মই বিক্ৰী নকৰোঁ মই কেৱল তেওঁলোকৰ দৰে যিসকলৰ ডিলাৰ আছে বাইক বা গাড়ী আপোনালোকৰ সন্মুখত কণ্ডিশ্যনসমূহ কিমান টকাত নিব পাৰিব বাজেট জনাবলৈ কেৱল উপস্থাপন আগবঢ়াওঁ বাকী গাড়ী যেতিয়া আপুনি ল'ব আহিব বাইক যেতিয়া ল'ব আহিব সম্পূৰ্ণ চাই চিতি ডকুমেণ্টছ পাতি কেনেকুৱা কণ্ডিশ্যন কেনেকুৱা সেয়া চাই চিতি লোৱাৰ দায়িত্ব আপোনাৰ আহি থকা দিনত MH মটৰ্ছৰ গৰুবন্ধাৰ এই MH মটৰ্ছৰ নতুন ষ্টকৰ সৈতে আকৌ আহিম চাই থাকিব খবৰ ইত্যাদি